গুড মৰ্ণিং সকলোকে। মই আজি মোৰ ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ মোৰ ধুনীয়া ধুনীয়া গছকেইটাৰে। এইকেইদিন কনষ্টেণ্ট বৰষুণ হৈ আছিলে, সিমানটা মই গছকেইটা খিয়াল কৰিব পৰা নাই। যিহেতু আজি ৰ'দটো ভালকৈ দিছে, তো গছকেইটাৰিয়ে মই আজি মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। ড'ৰমেট এটা বনাম বুলি কৈ পুৰণা চুৱেটাৰ আছিলে, এইটো ওলাই লৈছোঁ। লগতে মোৰ চুইদাৰৰ তলত মানে পট্টি দিয়া আছিলে, পট্টিখিনি ওলাই লৈছোঁ। আৰু স্কুৱেৰ শ্বেপ পূৰা এটা ডাঙৰকৈ কাটি লৈছোঁ। মই টোটেল 20টা পিচ কাটি লৈছোঁ। পিচেছখিনি কাটি লৈ থৈছিলোঁহে মাত্ৰ, পিছত মোৰ মানে চিলাইৰ কাম আহিলে, চিলাই কৰিব লগা হ'ল আৰু তাতে মই ষ্টপ কৰি দিলোঁ। সেইদিনাখন এনেই মোৰ গ'ল, চিলাব নোৱাৰিলোঁ আৰু ড'ৰমেটটো। মই এনেকুৱা পুৰণা বস্তুবিলাক পটককৈ মই ৱেষ্ট কৰি নিদিওঁ, থৈ দিওঁ। মই পিছলৈ কিবা কামলৈ যদি আহে বুলি কয় থৈ দিওঁগৈ। এতিয়া তাৰ পিছদিনা আকৌ কেকৰ অৰ্ডাৰ এটা আহিলে, মই ব্লুবেৰী কেক এটা বনাই আছোঁ। ভাবিলোঁ তাৰো এটা ভিডিঅ' সৰুকৈ দি দিওঁ বুলি কয়। কেকটো কাষ্টমাইজ কেক হয়, তাতে দুটা ফ্ৰগ থকাকৈ, আৰু এইটো ফ্ৰগৰ ছাটি নেকি নে কি নাজানো, এটা দিছে ডিজাইনটোত, সেইটো বনাই আছোঁ। আৰু কেকটো কাষ্টমাৰে খুবেই ভাল পাইছে। লটাছ লিপ দিছোঁ আৰু সৰু সৰু ফ্লাৱাৰ্ছ দি দিছোঁ। চকুৰ কাৰণে মই ব্লেক কালাৰ ফণ্ডেণ্ট আৰু হোৱাইট ফণ্ডেণ্ট দি পেলাই মই চকুকেইটা বনাই দিছোঁ। কেকটো কমপ্লিট হোৱাৰ পিছত হাজবেণ্ড আৰু মই মিলি পেলাই কেকটো পেকিং কৰিলোঁ। আৰু কাষ্টমাৰক আমি এইটো পাৰ্চেল কৰি পঠাবলগীয়া হ'ল, পাৰ্চেল কৰি পঠাইছোঁ। সেইদিনা ৰাতি 10টামান বাজি গৈছে। ড'ৰমেটটো মোৰ ইনকমপ্লিটে হৈ আছে। তাৰমানে কেকৰ অৰ্ডাৰ আহিলে মই মানে বেলেগ কাম চুবই নোৱাৰোঁ, এক্সট্ৰা কাম কৰিবই নোৱাৰোঁ। কেকৰ কামতে মই ব্যস্ত থাকিলোঁ। সেইদিন কেকৰ অৰ্ডাৰ অহা দিনাখন, তাৰ নেক্সট ডে মই ড'ৰমেটটো বনাবলৈ আৰম্ভ কৰিলোঁ আৰু তাৰ ভিডিঅ'টো আপোনালোকক দেখাই আছোঁ। এনেকৈ 4টাকৈ জইন কৰিম মই প্ৰথমত। ভিডিঅ' ৰেকৰ্ড কৰাৰ পিছত ভিডিঅ'টো এডিট কৰি তাৰপিছত আকৌ আপলোড কৰি তাৰপিছত আকৌ ভিডিঅ'টো দিয়া এটা হাউচৱাইফৰ কাৰণে ইমান সহজ কথা নহয়। আজি 3 days লাগি গৈছে মোৰ এইটো ড'ৰমেট বনাওঁতে, আৰু আজি গৈ কমপ্লিট হৈছে মোৰ। আপোনালোকৰ যদি কাৰোবাৰ যদি হেল্পফুল হয় এই ড'ৰমেটটো বনোৱা দেখা পায়, আপোনালোকে প্লিজ কমেণ্ট কৰিব আৰু লাইকো কৰিব মোৰ চেনেলটো। চাৰিটা পিচ মই প্ৰথমতে জইন কৰি লৈছোঁ, চাৰিটাকৈ। তাৰপিছত মই গোটেইকেইটা জইন কৰি দিছোঁ। মানে মোৰ 5টা পাৰ্টছ ওলাইছে, গোটেইকেইটা পাৰ্ট মই একেলগে জইন কৰি দিছোঁ। গোটেইখিনি পাৰ্ট জইন কৰা হ'ল। তাৰপিছতে মই এটা টি চাৰ্ট এটা কাটি জইন কৰি লৈছোঁ, আৰু এইকেইটা মোৰ চুইদাৰৰ পৰা কাটি লোৱা মানে লেচ কৰি লৈছোঁ। এইটো ডিজাইনৰ কাৰণে, মানে মাজত ডিজাইন দিবৰ কাৰণে কৰিছোঁ। 2টা ছাইডতে মই চিলাই কৰি দিছোঁ ইয়াৰে।
মই চেষ্টা কৰোঁ ৱেডনেছডে আৰু ছেটাৰডে মই লং ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰোঁ, কিন্তু কেতিয়াবা এনেকুৱা চিটুৱেশ্যন হৈ যায় মই মানে ভিডিঅ'টো কমপ্লিট কৰিব নোৱাৰোঁ। সেইটো কাৰণে কেতিয়াবা মোৰ এবচেঞ্চ গুচি যায় ভিডিঅ'। আজি আকৌ ছেটাৰডে দি আছোঁ, এতিয়াও টাইম বহুতখিনি গৈছে, হ'লেও মই চেষ্টা কৰি আছোঁ এইটো কমপ্লিট কৰিবৰ কাৰণে। ড'ৰমেটৰ ওলোটা পিনে মই এটা লেচ লগাবৰ কাৰণে চিলাই কৰি আছোঁ। এতিয়া ওপৰ ভাগত মই এই লেচৰ কৰ্ণাৰৰ পিনে মই এটা ষ্টিচ কৰি দিম আৰু ছাইডৰ পিনেও এটা ষ্টিচ কৰি দিম, যাতে মানে বস্তুটো মানে মজবুত হওক। ড'ৰমেট এটা ল'বলৈ গ'লে চবতকৈ কম প্ৰাইচ চাগে 100 ৰুপিজমান লৈ চাগে, তো মোৰ এটলিষ্ট 100 ৰুপিজ এটা ছেভ হৈছে। মোৰ তাৰমানে ঘৰত পৰি থকা পুৰণা বস্তু দি পেলাই আকৌ ৰিইউজ কৰি কিবা ধুনীয়া বস্তু বনাবলৈ মই খুবেই ভাল পাওঁ। ড'ৰমেটটো মোৰ বনোৱা কমপ্লিট হ'ল। আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পাব আৰু কমেণ্ট, লাইক, ছাবস্ক্ৰাইবো কৰিব বুলি আশা কৰিলোঁ। ভিডিঅ'টো আজি ইয়াতে শেষ কৰিলোঁ।